ছাত্ৰীসকলে আলোচনা কৰিছোঁ শংকৰদেৱ বিদ্যানিকেতনৰ সপ্তম শ্ৰেণী গণিতৰ অধ্যায় পাঁচৰ আঠ নম্বৰৰ এফ টু। এই চিত্ৰটো দিয়া আছে য'ত আপোনাৰ তোমাৰ ইউ জেড ৱাই এক্স আৰু ভিৰ মানবোৰ উলিয়াব লাগে। যিহেতু এটা সামান্তৰিক, গতিকে সামান্তৰিকৰ ধৰ্ম পৰিক্ৰমতে আমি উত্তৰবোৰ উলিয়াম। ঠিক আছে, আহা এই চিত্ৰটোলৈ চাবা। মই ইয়াতে প্ৰথমে ইউ 45 ডিগ্ৰী বুলি কৈছোঁ, একান্তৰ কোণ। ইউটো 45 ডিগ্ৰী, মানে একান্তৰ কোণ কিয় হ'ল? যদি চোৱা, এইডাল আৰু এইডাল যদি সামান্তৰাল ৰেখা হয় তেতিয়াহ'লে এইডাল ছেদক। এই ছেদকৰ মতে 45 ডিগ্ৰী আৰু ইউটো একান্তৰ কোণ হয়, 45 ডিগ্ৰী আৰু ইউটো একান্তৰ কোণ হয়। গতিকে ইউ সমান 45 ডিগ্ৰী বুলি দেখুৱালোঁ। তাৰপাছতে 45 ডিগ্ৰী যোগ জেড ডিগ্ৰী যোগ 55 ডিগ্ৰী সমান 180 ডিগ্ৰী হৈছে। ইয়াৰ কাৰণটো সামান্তৰিকটোৰ সন্নিহিত কোণৰ সমষ্টি, মানে যিহেতু আমি ইয়াক সামান্তৰিক বুলি ধৰিছোঁ, গতিকে সামান্তৰিক বুলি ধৰিলে তাৰ ওচৰত থকা এই দুটা সন্নিহিত কোণ, না 45 ডিগ্ৰী আৰু এই দুটা মিলি এটা কোণেই হ'ল। গতিকে ইহঁতৰ যোগফলটো 180 ডিগ্ৰী, তাৰমানে সন্নিহিত কোণৰ যোগফল 180 ডিগ্ৰী হয়। সেইমতে দেখুৱালোঁ এই দুটাও কৰিব পাৰোঁ, এইটো আৰু এই দুটাও সন্নিহিত হয়, কিন্তু ইহঁতৰ দুয়োটাৰে মান দিয়া নাই, গতিকে আমি ফটককৈ উলিয়াব নোৱাৰোঁ। দিয়া নাই কিন্তু পাৰোঁ, সেইটো বাৰু হ'ব। ৱাইৰ লগত 55 ডিগ্ৰী মিলে বাৰু, সেইখিনি পিছলৈ যাম। মই এইফালেই কৰি দেখুৱাইছোঁ এতিয়া 45ৰ লগত জেড আৰু 55 ডিগ্ৰী যোগ কৰিছোঁ, কাৰণ এই দুটা আৰু এইটো মিলি একান্তৰ কোণ হৈছে, সন্নিহিত কোণ হৈছে। গতিকে দেখুৱালোঁ 45 আৰু 55 মিলি 100 ডিগ্ৰী হ'ল, জেড ডিগ্ৰী হ'ল 180 ডিগ্ৰী নামিলে। এতিয়া জেডটো উলিয়াবলৈ হ'লে 180 ডিগ্ৰী 180ৰ পৰা 100টো বিয়োগ কৰি দিছোঁ, মানে সমান শ্ৰেণী পাৰ হৈ যদি বিয়োগ হৈছে, এতিয়া জেড 180ৰ পৰা 100টো বিয়োগ কৰি পালোঁ 80 ডিগ্ৰী। এতিয়া জেডটো হ'ল 80 ডিগ্ৰী, এই জেড কোণটো 80 ডিগ্ৰী। জেড কোণটো 80 ডিগ্ৰী হোৱাতে এক্সটো 80 ডিগ্ৰী হ'ল, কাৰণ একান্ত কোণ, মানে এক্সটো 80 ডিগ্ৰী একান্ত কোণ। কাৰণটো যদি আমি এইডালক একান্ত সামান্তৰাল বুলি ধৰোঁ, এইডাল আৰু এইডালক সামান্তৰাল ৰেখা বুলি ধৰিলে এইডাল ছেদক, এই ছেদকৰ মতে এক্স আৰু ৱাইটো এক্স আৰু জেডটো একান্তৰ কোণ, এক্স আৰু জেডটো একান্ত কোণ। সেইকাৰণে এক্স সমান জেড ডিগ্ৰী একান্ত কোণ বুলি কৈছোঁ আৰু এক্সটো 80 ডিগ্ৰী দেখুৱাইছোঁ। আকৌ চাবা, আকৌ সেইদৰে ৱাইটো 55 ডিগ্ৰীৰ লগত একান্তৰ কোণ, ৱাইটো 55 ডিগ্ৰীৰ লগত একান্তৰ কোণ, এতিয়াকৈ দেখা আছে ৱাইটো 55 ডিগ্ৰী একান্তৰ কোণ। ভি 45 ডিগ্ৰী, ভিটো 45 ডিগ্ৰী ধৰা, যিহেতু এইটো সামান্তৰিক বুলি ধৰিছোঁ, গতিকে সামান্তৰিক হ'লে সামান্তৰিকৰ বিপৰীত কোণ সমান, মানে গতিকে ভিৰ লগত 45 ডিগ্ৰীটো সমান, ভি আৰু 45 ডিগ্ৰী সামান্তৰিকটোৰ বিপৰীত কোণ। ঠিক আছে,